হেল্ল' ফ্ৰেণ্ডছ ইম্পেক্ট কোৱালিটিট এজুকেচন মই আপোনালোকক স্বাগত জনাওঁ ফ্ৰেণ্ড আজি টুৱেণ্টি টু অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি টু ফ্ৰেণ্ডছ আজিৰ কাৰেণ্ট এফেয়াৰৰ ভিডিঅ' টাৰ্ট কৰিব পূৰ্বৰ চলাওঁ ফাৰ্ষ্ট পূৰ্বদিন আমাৰ কোচ্চান দেখা হুইচ কোচ্চানি থুইচ অফ দ ফলিং ৰিভৰ ইজ ন'ন আজ হাইডৰস্পেছ ই গ্ৰিক লিটাৰেচৰ অপচন এ চেনা অপচন বি ইণ্ডছ অপচন চি জেলম অপচন ডি চলে ফ্রেডস এর করেক্ট আনসর হব অপশন সি ঝেল ফ্রেন্ডস ঝেলম ইন্ডস লিট সরি গ্রিক লিটরেচরের হাইড্রোস্পেস ভাবে বর্ণনা করাছি ফ্রেডস হাইডোস ব্যাটেল অফ হাইডোস্পাস বিষয়ে আপনারা সমস্ত জাড়ি যা কি ফেমস ব্যাটেল অফ হাইডস্পাসে আলেকজাণ্ডার পুরুকু ভেটি এবং এই যুদ্ধপরে আলেকজাণ্ডার তাঁর ইন্ডিয়া ক্যাম্পে বন্ধ করে এবং রিটর্ন করে যাইলে এবার আসতো আমার করে এফেয়ার উপরে বেশ অপচন ৱান চৰি কচন ৱান ৰিচেণ্টলি হুইজ কণ্ট্ৰি ফাইনা আউট ফ্ৰম এফ এ টি এফ গ্ৰে লিষ্ট অপচন এ নৰ্থ কোৰিয়া অপশন বি ইৰান অপচন চি পাকিস্তান অপচন ডি ইউ ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট আনচৰ আপোনাক দাবু ট্ৰাই কৰোঁ ইয়াৰ কৰেক আনচৰ হ'ব অপচন চি পাকিস্তান ফ্ৰেণ্ডছ ৰিচেণ্টলি এফ এ টি এফ ৰ এফ এ টি এফ যা আমি ফাইনেন্সিয় একচন টাস ফ'ৰ্চ ভাৱে জানি থওঁ তাৰ একটিং বছিৰািটৰে পাকিস্তান ফাইনা গ্ৰে লিষ্ট আছে ফ্ৰেণ্ড পাকিস্তান এপূৰ্ৰ জুন টু থাউজেণ্ড এইটিন ফাৰ্টপ্ৰ গ্ৰে লিষ্ট আছিল ইকিস্তান ফাৰ্টপ্ৰ এই গ্ৰে লিষ্ট ট'ৰ ইয়াৰ স্পেণ্ড কৰিছে আৰু ৰিচেণ্টলি টু থাউজেণ্ড টুৱেণ্টি টুৰে ইউ এছ ৰট যোগিস্তান এই ফেটপৰ গ্ৰে লিষ্টটো ফাইনা বাহিৰক আছে ফ্ৰেণ্ড ফাইনেন্সিয় আচন টাষ্ট ফ'ৰ্ছ ফাৰ্ট অপ্ৰ কাম সাধাৰণত মনী লণ্ড্ৰিং কু ৰখা টেৰৰিজম আক্টিভিজনে ৰখা

আমাৰ নেক্সট কুৱেশ্যন টি হ'ল ৰিচেণ্টলি ইণ্ডিয়া প্লান টু চেট অপ ডিপ চি পাৱাৰ কেবল ৱিথ হুইজ কণ্ট্ৰি অপচন এ শ্ৰীলংকা অপশন বি চাউদী আৰেবি অপচন চি থাইলেণ্ড অপচন ডি মালদ্বীপ ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট আনচৰ আপোনাৰ মানে ফাষ্ট দিব ট্ৰাই কৰো ইাইট আনচৰ হ'ব অপচন বি চাউদি আৰেবি ফ্রেন্ডস রিসেন্ডলি ইন্ডিয়া এবং সাউদি আরবিয়র গভর্নমেন্ট দ্বারা ডিপসি পাওয়ার কেবল এস্টাব্লিশ করি প্লান করা যাই ফ্রেডস এই ডিপসি পাওয়ার কেবল এস্টাব্লিশ রিসেন্টলি সাউদি আরবিয়র নিউ প্রাইম মিনিটর মহম্মদ বিন সোলমান এবং সাউদি আরবিআর এম্বেসি এপ্রেম বিভিন্ন প্লান ফ্রেন্ডস এই ডিপসি পাওয়ার কেবল এস্টাব্লিশ সাউদি আরবিয়া গ্রুপ আইডানী ৰিলায় আদি গ্ৰুপ আলোচনা চিৰি ফ্ৰেণ্ডছ এই পাৱাৰ কেবল ছিক্সটি হাণ্ড্ৰেড কিলোমিটৰ ৰু অধিক লম্বা হ'ব আৰু সমুদ্ৰ মধ্য ভাৰতৰ মুদ্ৰা মুদ্ৰা পোৰ্টটো ষ্টাৰ্ট হৈ চৌদি আৰেবিন্ত এসাহেৰে আমাৰ ভাৰতৰ চাউদী আৰেবিনেবল এনৰ্জি এসপৰ্ট কৰাবিয়াৰ গ্ৰীড ভাৰতৰ গ্ৰীড সৈতে যোড়ি হৈ যাব পূৰ্ব নেপাল ভূটান আৰু বাংলাদেশৰ গ্ৰীড কু আম ইণ্ডিয়ানৰ গ্ৰীড সৈতে যো যোড়া হৈচাৰিছে एवे चलो आम नेक्स्ट क्वेश्चन को जीत फ्रेंड्स आमर नेक्स्ट क्वेश्चन टी हूँ क्वेश्चन नंबर थ्री रिसेंटली दुर्गावती टाइगर रिजर्व बिकम न्यूएस्ट टाइगर रिजर्व ऑफ इंडिया इट इज लोकेटेड इन ऑप्शन ए मध्य प्रदेश ऑप्शन बी महाराष्ट्र ऑप्शन सी ऑप्शन डी बिहार फ्रेंड्स यार करेक्ट आसर आपने फर्स्ट टाइम फास्ट देवाक ट्राए ऑप्शन ए प्रदेश ফ্ৰেণ্ডছ ৰিচেণ্টলি মধ্যপ্ৰদেশ গভৰ্ণমেণ্ট দ্বাৰা দুৰ্গাৱতী ফৰেষ্ট ৰিজৰ্ভক টাইগৰ ৰিজৰ্ভৰে পৰিৱৰ্তন কৰিব কেন্দ্ৰ চৰকাৰক প্ৰস্তাৱ দিয়া যায় ৰিচেণ্টলি কেন্দ্ৰ চৰকাৰৰ দুৰ্গাৱতী দুৰ্গাৱতী ফৰেষ্ট ৰিজৰ্ভক ফাইনা টাইগৰ ৰিজৰ্ভৰে টাইগৰ ৰিজৰ্ভৰ মান্যতা দিয়া যায় ফ্ৰেণ্ডছ এই দুৰ্গাৱতী টাইগৰ ৰিজৰ্ভট টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড থাৰ্টি নাইন স্কেৰ কিলোমিটৰ এৰিয়ে ৰ নৰসিংহপুৰ দামো এগৰ ডিষ্ট্ৰিক্টৰে স্প্ৰেড হৈ ৰব ফ্ৰেণ্ডছ পূৰ্বৰ ইপাখেৰে পন্না টাইগৰ ৰিজৰ্ভ ওলা এচেণ্টলি কেন বেতোৱা ৰ ইণ্টাৰলিংকিং প্ৰজেক্টৰ পন্না টাইগৰ ৰিজৰ্ভৰ ওৱান থাৰ্ড এৰিয়া ৱাটৰ মধ্যৰে চৰ্চ হ'ব যাওঁ সেইপাই এই অঞ্চলত থকা জীৱ জন্তু মানুহ এস্পেচিয়ালি টাইগৰ মানুহ ৰিলোকেশন কৰিবৰ ব্যৱস্থা কৰা এই দুৰ্গাৱতী টাইগৰ ৰিজৰ্ভ বহুত হেল্পফুল হ'ব এতিপে পন্না টাইগৰ ৰিজৰ্ভ ৰু দুৰ্গাৱতী টাইগৰ ৰিজৰ্ভ পৰ্যন্ত এক গ্ৰীন কৰিডৰ নিৰ্মাণ কৰা এবং এই গ্রীন করিডর মধ্যে জীবজন্তু মান রিলোকেশন করা এবার আসতো আমার ফর্থ কোয়েশন কু যা হু উইন বুকর প্রাইস অফ টু অপশন এ আকৃতি খুরানা অপশন বি মহম্মদ ইউনুস অপশন সি স্নেহন করুণা তিলকা অপশন ডি অল অফ দেম ফ্রেডস মানে ফার্স্ট দেওয়া ট্রায়ে করত ফ্রেডস এর রাইট হব অপশন সি স্নেহন করুণা তিলকা ফ্রেডস श्रीलङ्का अथर स्नेहन करुणा तिलका रिसेन्टली ब्रिटेनस रो फेमस बुकर प्राइज 2022 रो ट्वेन्टी टु र ओिनर भइसक फ्रेन्डस श्री लङ्कान अथर तर फेमस बुक द सेभेन मुन्स अफ मालि अलमइडा पनि पुरस्कार जिति फ्रेन्डस् एउ जर्ना लफको दर्शाइन्छ এই বুকটি করুণা তিলক সেকেন্ড নভেল এবং এতের রাইটিং স্টাইল এবং ডিফরে নেটিভ স্টাইল তা এই পুরস্কার চয়ন করা ফ্রেন্ডস এই বুকর প্রাইজরে টোটাল ফিফটি থাউজেন্ড পাউন্ডর পুরস্কার রাশি কি ফিফটি ডলার এই বুকৰ প্ৰাইজপৰাই মনোনীত হোৱা কেৱল তুমি এই পুৰস্কাৰ ৰাশি মিলিব তাহ নুহে তৰ বুক গুড়িক চেল পব্লিক প্ৰফাইল বুষ্ট আছে এই কৰো মেনি মেনি কংগ্ৰেজুলেচন আৰু ফ্ৰেণ্ডছ এব আচোন আমাৰ লাষ্ট কুৱেশানু যা ৰী হুইজ কণ্ট্ৰি ইলে আজ প্ৰেচেণ্ট অফ ইণ্টৰনেশ্যাল চ'লাৰ এলায়েন্সেছ বা আই এছ এ ऑप्शन ए फ्रांस ऑप्शन बी इंडिया ऑप्शन सी यूएसए ऑप्शन डी ऑस्ट्रेलिया फ्रेंड्स यार करेक्ट आंसर फास्ट माने देबा को ट्राई कर फ्रेंड्स यार करेक्ट आंसर आसर ऑप्शन बी इंडिया फ्रेंड रिसेंटली इंडिया इंडिया इंटरनेशनल सोलर सोलार रो प्रेसिडेंट एवं फ्रांस को प्रेसिडेंट बाबरे इलेक्ट होई चाहिए फ्रेंड्स यूनियन पावर एंड रिन्यूएबल एनर्जी मिनिस्टर आर के सिंह প্রেসিডেট ভাবে ইন্ডিয়া রিপ্রেজেন্ট করবে এবং ফ্রান্সর মিনিষ্টর অফ স্টেট ফর ডেভেলপমেন্ট অফ রিনুয়বল এনার্জি ক্রায়াসোলা কো প্রেসিডেট ভাবে ইলেকটেড হয়েছেন রিসেন্টলি আইএসএর থার্ড এসেম্বলি হয়েছিল এবং এই থার্ড এসেম্বলি আইএসএর টোটাল থার্টি মেম্বর যোগ দিয়ে এবং এপরে এখানে প্রেসিডেন্ট এবং কোপ্রেসিডেটপ ইলেকশন হয়েছিল এবং রিসেঞ্ট ইলেকশন রসে ইন্ডিয়া এবং ফ্রান্স প্রেসিডেন্ট এবং কোপ্রেসিডেন্ট ভাবলে চয়ন হয়েছেন ফ্রেন্ডস এই ইন্টারন্যাশনাল সোলার এলান্সেস টু থাউজেন্ড ফিফটিন প্রধানমন্ত্রী নরে মোদি এবং সে সময়ের ফ্রান্স রাষ্ট্রপতি স্থাপনা করা যাই বর্তমান এই সোলার এলায়েসেসে টোটাল ওয়ান টোয়েন্টি ওয়ান কন্ট্রি মেম্বর কন্ট্রি ভাবে রয়েছেন এবং এর মেম্বর কন্ট্রিজ মানুষ সনসাইন কন্ট্রিজ কুয়া যায় এবার ফ্রেন্ডস আসতো আমার আজর আপন মান কোয়েশ্চনটি দেখা হ্য়ার ইজ ইন্টারন্যাশনাল সোলার এলাইন্সেস হেডক্য়ার্টর লোকেটেড অপশন এ গুরুগ্রাম অপশন বি নয়ডা অপশন সি লক্ষো অপশন ডি মুম্বাই ফ্রেন্ডস এর করেক্ট এনসর আপনারা সমস্ত দেওয়া ট্রা করত এবং এর করেক্ট এনসর কু কমেন্ট সেকশন লেখাকে ভুল ফ্রেন্ডস এ ছড়া আমার ভিডিও প্রতি যদি আপনার কোণে সজেশন থাক তা আমার কমেন্ট সেকশন লিখি জনাটু ফ্রেন্ডস ভিডিওটি ভালো লাগে ভিডিওটি লাইক করুন কমেন্ট এবং আমার চ্যানেল চ্যানেল সবসক্রাইব করুন থ্যাংক ইউ